ঠিক আছে ছাত্ৰ ছাত্ৰীসকল মই এতিয়া থ্ৰী পইণ্ট ফাইভ লেচনটো ষ্টাৰ্ট কৰিব ওলাইছোঁ কি কৈছে তল কোনকেইটা ৰক্ষী সমীকৰণৰ জোৰৰ অদ্বিতীয় সমাধান আছে সমাধান নাই নাইবা অসিংসংখ্য সমাধান আছে যদি অদ্বিতীয় সমাধান আছে সেই ক্ষেত্ৰত বজ্ৰগণন পদ্ধতি ব্যৱহাৰ কৰি সমাধা কৰা ছাত্ৰ ছাত্ৰীসকল এই ওৱান টু থ্ৰী এই পইড কেইটা চোৱা এই তিনিটা পইডৰ পৰা মেট্ৰিক পৰীক্ষাত এক নম্বৰ এটা আহে কাৰণ এই তিনিটা পইণ্ট জানিলে যিয়াৰ অৰ্থ হৈছে যে এ ওৱান বাই এ টু ইজ নট ইকুৱেল বি ওৱান বাই বি টু আমি ইয়াৰ গুলেশ্যনত অলপ শিকি আহিছোঁ মানে এ ৱান বাই এ টুৰ লগত বি ওৱান বাই বি টু সমান নহ'লে সেইটোক কোৱা হয় অদ্বিতীয় সমাধান নাইবা এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু ইকুৱেল চি ওৱান বাই চি টু তিনিটাও যদি সমান হয় সেইটোক কোৱা হয় অসীম সংখ্যক সমাধান মানে অসীম সংখ্যক সমাধান থাকিব যদি এ ৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু ইজ নট ইকুৱেল লাষ্টতো সমান নহয় তেতিয়া কোনো সমাধান নাথাকে ঠিক আছে এই তিনিটা পইণ্ট মনত ৰাখিবা এক নম্বৰত দিয়া হৈছে এক্স মাইনাছ থ্ৰী ৱাই মাইনাছ থ্ৰী ইকুৱেল জিৰ' থ্ৰী এক্স মাইনাছ নাইন ৱাই মাইনাছ টু ইকুৱেল জিৰ' এইটো আমি কেনেকৈ কৰিম চাবা ঠিক আছে এই এক্স থকাটোক এ বুলি ধৰা হয় ইয়াৰ আগৰ লেচনত মই কৈছোঁ তাৰপিছত ৱাই থকাটোক বি বুলি ধৰা হয় আৰু এইটো কি সংখ্যাটো চি অৰ্থাৎ ইয়াৰ অৰ্থ হৈছে এম এ ৱান ইকুৱেল এই এক্সৰ লগত একো নাই মানে ওৱান তাৰপিছত বি ৱান ইকুৱেল এই ৱাইৰ লগত যিটো সংখ্যা আছে সেইটো হ'ব বি ৱান তাৰপিছত চি ওৱান ইকুৱেল ই মাইনাছ থ্ৰী সংখ্যাটো হৈছে চি ওৱান একেদৰে এই ছেকেণ্ড লাইনটো কোৱা হ'ব এ টু বি টু চি টু এইটো কোৱা এ ওৱান এইটো বি ওৱান এইটো চি ওৱান ঠিক আছে এ টু ইকুৱেল আছে এইটো থ্ৰী তাৰপিছত বি টু ইকুৱেল আছে মাইনাছ নাইন তাৰপিছত চি টু ইকুৱেল আছে মাইনাছ টু সেইখিনি মাইনাছ টু পাতিলোঁ এতিয়া আমাৰ সূত্ৰটো হৈছে এ ৱান বাই এ টু মানে এ ৱানক কিহেৰে শন কৰিব লাগিব এ টু ৰে শৱন এতিয়া এ ৱান মানেছে ওৱান আৰু এ টো মান আছে থ্ৰী থ্ৰী পাতিলোঁ ওৱান বাই থ্ৰী কোনো কেঞ্চেল নহয় যেনেকৈ আছে তেনেকৈ থাকিব তাৰপিছত নেক্সট বি ৱানক কিহেৰে হৰণ হ'ব বি টুৰে বি ৱানমান আছে মাইনাছ থ্ৰী বি টো মান আছে মাইনাছ নাইন এইটো থ্ৰিয়ে থ্ৰিক কেঞ্চেল হ'ব তিনিয়ে তিনক থ্ৰী বা কেঞ্চেল হ'ল থ্ৰী থাকিলে তলত আৰু এই মাইনাছে মাইনাছে প্লাছ হ'ল ওপৰত একো নাই মানে ওৱান নেক্সট হ'ব তোমাৰ চি ৱানক চি টুৰে হৰণ চি ওৱানো মান আছে মাইনাছ থ্ৰী তাৰপিছত চি টো মান পালোঁ মাইনাছ টু এতিয়া আমি ওৱান বাই থ্ৰী আৰু এইটো ওৱান বাই থ্ৰীটো সমান কিন্তু এইটো অসমান ইয়াৰ্থ হৈছে এটেকে এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু ইকুৱেল ইছ নট ইকুৱেল চি ওৱান বাই চি টু এইটো হ'লে কি হয় মই অলপ আগতটো কাক এটা চাই কৈছোঁ বন্ধুসকল ছাত্ৰ ছাত্ৰীসকল চোৱা লাষ্টৰ তিনি নম্বৰ পইণ্টটোত চোৱা এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু ইচনট ইকুৱেল চি ওৱান বাই চি টু হ'লে কি হয় কোনো সমাধান নাথাকে আমি এইটো ওৱান এ বা এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু স্ন ইউ গ'ল চি ওৱান বাই চি টো পাইছোঁ গতিকে এইটো কোনো সমাধান নাথাকে ছাত্ৰ ছাত্ৰ ছাত্ৰীসকলে বাৰু আমি দুই নম্বৰটো গৈছোঁ টু এক্স প্লাছ ৱাইক ফাইভ থ্ৰী এক্স প্লাছ টু ৱাই ইকুৱেল এইটেইটো আমি কৰিম এইটোত অকণমান ভুল হৈ আছে মানে ভুলকৈ দিয়া হৈছে আমি শুধনি কৰি ল'ব লাগে টু এক্স প্লাছ ৱাই এই সুফালে যে ফাইভটো আছে সেইটো আমি বাওঁফালে লৈ আহিম মানে টু এক্স প্লাছ ৱাই মাইনাছ কি হ'ব ফাইভ সোঁফালে একো নাই মানে জিৰ' থাকিব একেদৰে থ্ৰী এক্স প্লাছ টু ৱাই ইকোৱেল এইট এইটো বাফলৈ লৈ আহিম থ্ৰী এক্স প্লাছ টু ৱাই আৰু এইটো সোঁফালে প্লাছ হৈ আছে বাফলৈ লৈ আহিলে মাইনাছ এইট হ'ব ইকুৱেল জিৰ' এতিয়া আগতে এইটো এ এইটো বি এইটো চি এইটো এ এই টু বি এইটো চি কিন্তু এইটো এ ওৱান এইটো বি ওৱান এইটো চি ওৱান এইটো হ'ব এ টু এইটো বি টু এইটো চি টু ঠিক আছে এ ৱান ইকুৱেল আমি চাই চাই পাতিম এ ৱানৰ মান হৈছে এক্সৰ লগত যিটো আছে টু তাৰপিছত বি ওৱান ৱাইৰ লগত একো নাই মানে কি আছে ওৱান ওৱান পাতিলোঁ চি ওৱান চি ওৱান মানে এই সংখ্যাবিলাক চি ওৱান বুলি ধৰিব লাগে মাইনাছ ফাইভ একেদৰে এ টু মান কিমান এ টু ইকুৱেল এ টু থ্ৰী বি টু ইকুৱেল টু চি টু ইকুৱেল মাইনাছ এইট আগৰ দৰে আমি এ ৱানক এ টুৰে শৰণ কৰিম এতিয়া এ ওৱান মান আছে টু এ টুমান আছে থ্ৰী এইটো কোনো কেঞ্চেল নহয় যেনেকৈ আছে তেনেকৈ থাকিব এতিয়া বি ওৱানক বি টুৰে শৰণ বি ওৱান মান আছে ওৱান তাৰপিছত বি টুমান আছে টু এইটো তোমাৰ ওৱান আৰু টু কেঞ্চেল নহয় গতিকে যেনেকৈ আছে তেনেকৈ থাকিব চি ওৱান বাই চি টু চি ওৱান আছে মাইনাছ ফাইভ তাৰপিছত চি টু আছে মাইনাছ এইট ঠিক আছে আমি মাইনাছ ফাইভ আৰু মাইনাছ এইট কেঞ্চেল নহয় যেনেকৈ আছে তেনেকৈ থাকিব এতিয়া আমি দেখিছোঁ টু বাই থ্ৰী ওৱান বাই টু মাইনাছ ফাইভ বাই এইট কোনো সমান নহয় এতিয়া আমি এইটো এইটো লিখিব পাৰোঁ ওৱান বাই টু ইজ নট ইকুৱেল বি ওৱান বাই বি টু ইছ নট ইকুৱেল চি ওৱান বাই চি টু এনেকুৱা যদি হয় কি হয় মই সেইটো কৈছোঁ ছাত্ৰ ছাত্ৰীসকল এনেকুৱা হ'লে কি হয় আমাৰ পইণ্ট এটা আছে যে এইটো হ'ব এটা অদ্বিতীয় সমাধান পাম মানে এইটোত কি পাম এটা অদ্বিতীয় সমাধান পাম এইটোত তোমাৰ এইটো চতটো কমপ্লিট হ'বলৈ হ'লে বি ওৱান বাই বি টু ইছ নট ইকুৱেল চি ওৱান বাই চি টু মানে এনেকুৱা হ'ব লাগিব এইটো হ'ব অদ্বিতীয় সমাধান পাম আমাৰ প্ৰশ্নটো কৈছিল যে যদি অদ্বিতীয় সমাধান থাকে তেতিয়া কি কৰিব দিছে সেইটো বজ্ৰগণন পদ্ধতিত প্ৰয়োগ কৰিব দিছে ঠিক আছে ইয়াত যিকোনো দুটা তিনিটামান অংক তেনেকুৱা অদ্বিতীয় সমাধান পাম আৰু তাৰে যিকোনো এটা মই বৰ্জগণন পদ্ধতিত কৰি দিম পৰীক্ষাত কোনো পদ্ধতিৰ কথা উল্লেখ নকৰে কেৱল কেৱল সমাধা কৰা বুলি ক'ব গতিকে আমি কোনো পদ্ধতিৰ প্ৰয়োগ মানে যিকোনো পদ্ধতি প্ৰয়োগ কৰি আমি অংকটো কৰিব পাৰোঁ ঠিক আছে আমি নেক্সট আমি তিনি নম্বৰত লৈ গৈছোঁ একেদৰে আমি টেন নম্বৰটো আগদৰে কৈছোঁ কিন্তু এইটো টুৱেণ্টি টু বাফালে লৈ আহিবা সোঁফালে থাকোঁতে প্লাছ হৈছে বা ফাললৈ আহিব মাইনাছ টুৱেণ্টি সোঁফালে একো নাই মানে জিৰ' থাকিব একেদৰে ছিক্স এক্স মাইনাছ টেন ৱাই ফৰ্টিটো বাফালে লৈ আহিব মাইনাছ ফৰ্টি হ'ব সোঁফালে একো নাই মানে জিৰ' আগৰ দৰে তোমাৰ এ ওৱান এ ওৱানমান হ'ব থ্ৰী এ টুমান হ'ব মাইনাছ ন ন ন ন বি ওৱান বি ওৱান মান হ'ব মাইনাছ ফাইভ তাৰপিছত চি ওৱান মান হ'ব মাইনাছ টুৱেণ্টি একদরে এ টু এ টু মান হব সিক্স বি টান হব মাইনাস টেন সি টান হব মাইনাস ফর্টি হল এটা আমি এ ওয়ানক এ টু র আছে থ্রি এ টু মান আছে সিক্স তিনিয় সিক্স কেনসেল টু মানে এটা বি ওয়ানক বি বি মান আছে মাইনাস ফাইভ বিটো মানে আছে মাইনাছ টেন পাঁচেডোখৰ কাটি যাব টু আৰু মাইনাছ এভাইনাচ প্লাছ হ'ব ওপৰত একো নাই মানে ওৱান ওৱান বাই টু পালোঁ নেক্সট চি ওৱান বাই চি টু চি ওৱানৰ মানে মাইনাছ টুৱেণ্টি তাৰপিছত মাইনাছ ফ'ৰ্টি বিছে চল্লিছক কাটিলে দুবাৰ বা জিৰ' জিৰ' কেনচেল হৈ দুই চাৰিখন গ'লে দুবাৰ মাইনাছ এভাইনাচি প্লাছ হ'ব ওৱান বাই টু পালোঁ এতিয়া ওৱান বাই টু ওৱান বাই টু ওৱান বাই টু এ ওৱান বাই এ টু ইকুৱেল বি ৱান বাই বি টু ইকুৱেল চি ওৱান বাই চি টু বুলি এতিয়া আমি লিখিব পাৰোঁ কিয় ওৱান বাই টু ওৱান বাই টু সকলোতে সমান পাইছোঁ গতিকে এতিয়া মই ছাত্ৰ ছাত্ৰীসকলক সোধো যে এইটো সমাধান আছেনে অদিত সমাধান আছেনে নে অসিংসংঘৰ সমাধান আছেনে নে নে কোনো সমাধান নাই তোমালোকে কমেণ্টত পাৰিলে জনাবা মই ধন্যবাদ দিম নিশ্চয় তোমালোকে কমেণ্টত জনাবা মই ৱেইট কৰি থাকিম ঠিক আছে নেক্সট অংকলৈ আমি নেক্সট অংকটোলৈ আমি গৈছোঁ নেক্সট চাইড নম্বৰটোত দিয়া হৈছে এক্স মাইনাছ থ্ৰী ৱাই মাইনাছ ছেভেন ইকুৱেল জিৰ' থ্ৰী এক্স মাইনাছ থ্ৰী ৱাই মাইনাছ ফিফটিন ইকুৱেল জিৰ' এইটো তোমাৰ সোঁফালে কোনো সংখ্যা নাই গতিকে আমি বাফালে আনিব লগা নাই গতিকে আমি আগতে লিখিব পাৰোঁ এইটো বা এ ওৱান এইটো বি ওৱান এইটি চি ওৱান এইটো এ টু এইটো বি টু এইটো চি টু এ ওৱান ইকুৱেল এক্সৰ লগত একো নাই মানে ওৱান বি ওৱান ইকুৱেল এইটো ৱাইৰ লগত যিটো আছে মাইনাছ থ্ৰী আছে চি ওৱান মান আছে মাইনাছ ছেভেন হ'ব এতিয়া এ টুমান হ'ব এইটো থ্ৰী আছে এক্সৰ লগত বি টুমান হ'ব মাইনাছ থ্ৰী চি টুমান হ'ব মাইনাছ ফিফটিন আগৰ দৰে আমি কি কৰিম ছাত্ৰ ছাত্ৰীসকল এ ৱানক এ টুৰে হৰণ এ ওৱানৰ মান আছে ওৱান এটো মান আছে থ্ৰী ওৱান বাই থ্ৰী কোনো কেঞ্চেল নহয় যেনেকৈ আছে তেনেকৈ থাকিব এতিয়া বি ৱানক বি টুৰে হৰণ বি ওৱানো মানুহ হৈছে মাইনাছ থ্ৰী তাৰপিছত বি টো মান হৈছে মাইনাছ থ্ৰী এতিয়া মাইনাছ থ্ৰীয়ে মাইনাছ থ্ৰী কাটিলে অনলি ওৱান পাম মাইনাছে মাইনাছে প্লাছ এতিয়া নেক্সট হ'ব চি ওৱানক চি টুৰে হৰণ চি ওৱানৰ মানুহ আছে মাইনাছ ছেভেন চি টো মান আছে মাইনাছ পোন্ধৰ ফিফটিন এতিয়া ওৱান বাই থ্ৰী ওৱান ছেভেন বাই ফিফটিন এইটো কোনো মানে গুড কোনো মিল নাই গোটেইকেইটা অসমান গতিকে আমি কি লিখিব পাৰোঁ এতিয়া কি এ ওৱান বাই এ টু স্ন ইকুৱেল বি ওৱান বাই বি টু স্ন ইকুৱেল চি ওৱান বাই চি টু এইটো হ'লে কি হ'ব ছাত্ৰ ছাত্ৰীসকল মোক কমেণ্টত জনাবা মই ধন্যবাদ দিম তোমালোকক যিহেতু মই তোমালোকক বুজাইছোঁ এক দুই তিনিটা পইণ্ট আছে সেই তিনিটা পইণ্টৰ ভিতৰত পৰিব যে এইটো তিনিটা যদি অসমান হয় কি হয় সেইটো মোক কমেণ্টত জনাবা নিশ্চয় মই তোমালোকৰ এন্সাৰলৈ অপেক্ষা কৰিম ছাত্ৰ ছাত্ৰীসকলে পাঁচ নম্বৰটো লৈ গৈছোঁ পাঁচ নম্বৰটোতো তোমাৰ এই ছিক্সটো বাওঁফালে আছে সুফালে আছে যিহেতু আমি তাক আমি কি কৰিম বাওঁফালে লৈ আহিম এইটো মাইনাছ ছিক্স হৈ আহিব সোঁফালে একো নাই মানে জিৰ' একেদৰে ফ'ৰ এক্স প্লাছ ছিক্স ৱাই মা টুৱেলভটো বাওঁফালে লৈ আহিম মাইনাছ টুৱেলভ হ'ব সোঁফালে জিৰ' থাকিব এতিয়া একেদৰে এইটো এ ওৱান এইটো বি ওৱান এইটো চি ওৱান এইটো এ টু এইটো বি টু এইটো চি টু ঠিক আছে এ ওৱান ওৱান হ'ব টু বি ওৱান মান হ'ব থ্ৰী চি ওৱান মান হ'ব মাইনাছ ছিক্স একদরে এ টু মান হব 4, বি মান হব 6, ছি টু মান হব 12. টুয়েলভ এটা আগের এ ওয়ানক এ টু র হরণ এ মান আছে টু এ মান আছে ফোর দুইয়ে সাইড দুবার ওপর এখন নাই মানে বাই কি হল ওয়ান বাই টু বি রে বি মান আছে থ্রি বি মান আছে

তিনিটাও যদি সমান হয় তেতিয়া কি হ'ব ছাত্ৰ ছাত্ৰীসকল তিনিটাও যদি সমান হয় আমি এইটো কি বুলি লিখিব পাৰোঁ চোৱা তিনিটাও যদি সমান হয় ইয়াতে আছে এইটো চোৱা অসীম সংখ্যক সমাধান থাকিব এইটো এন্সাৰটো হ'ব অসীম সংখ্যক সমাধান থাকিব ঠিক আছে ছাত্ৰ ছাত্ৰীসকল নেক্সট আমি ছ নম্বৰটো গৈছোঁ ছয় নম্বৰটো এইটো আমি ইয়াতে আমি চাই চা পাতি লৈছোঁ ছ নম্বৰটো এক্স মাইনাছ টু ৱাই ইকুৱেল ছিক্স ছিক্সটো আমি বাফলৈ লৈ আহিলোঁ মাইনাছ ছিক্স হ'ল একেদৰে থ্ৰী এক্স মাইনাছ ছিক্স ৱাই সুফালে একো নাই তথাপি জিৰ'টো লৈ আহিছোঁ জিৰ'টো দিলেও ক ক'ব লগা নাই নক নিদিলেও ক'ব লগা নাই কেৱল আমি এইটো বহুৱাই দিছোঁ ঠিক আছে এতিয়া আমি গম পালোঁ এ ওৱান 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 বি ওৱান ওৱান টু মাইনাছ টু চি ওৱান ওৱান মাইনাছ ছিক্স এতিয়া এইকেইটা হ'ব এ টু এইটো বি টু এইটো চি টু এ টু মানে এইটো থ্ৰী বি টু মান মাইনাছ ছিক্স চি টুমান ইয়াত একো নাই মানে জিৰ' এতিয়া আগৰ দৰে এ ৱানক এইটোৱে হৰণ এ ওৱানৰ মান আছে ওৱান এ টুমান আছে থ্ৰী পাতিলোঁ ওৱান আৰু ঠিক কোনো কেঞ্চেল নহয় যেনেকৈ আছে তেনেকৈ থাকিব বি ওৱানক বি টুৰ হৰণ বি ওৱানমান আছে মাইনাছ টু বি টুমান আছে মাইনাছ ছিক্স দুই চক কাটিলে তিনিবাৰ মাইনাছে মাইনাছে প্লাছ হ'ব ওৱান বাই থ্ৰী এতিয়া চি ওৱানক চি টুৰে হৰণ চি ওৱানমান আছে মাইনাছ ছিক্স চি টুমান কি জিৰ' এতিয়া এইটো আৰু এইটো কেনচেল কৰিলে জিৰ' শূন্য চক হৰণ কৰিলে শুনো নাপাম এতিয়া আমি এইটো এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু স্ন'ড ইকুৱেল চি ওৱান বাই চি টু পালে এনেকুৱা হ'লে কি হয় ছাত্ৰ ছাত্ৰীসকল চাই লোৱা এনেকুৱা হ'লে কি হয় আমাৰ তিনি নম্বৰ চতুৰ্টো তিনি নম্বৰটো চতুৰ্থ আছে যে কোনো সমাধান নাথাকে এন্সাৰটো হ'ব কোনো সমাধান নাথাকে ঠিক আছে ছাত্ৰ ছাত্ৰীসকল এই সাত নম্বৰটো লৈ যাওঁ সাত নম্বৰটো থিয়ে এইটো এনেকৈ এইটো অলপ বেলেগতকৈ মানে ক্ৰিটিকেল আছে আগৰ কিতাপখনত এইটো অংক নাছিল এইকেইটা এইটো নতুনকৈ দিছে গতিকে এইটো অলপ ক্ৰিটিকেল আছে এইটো ওৱান বাই এক্স ওৱান বাই ৱাই ওৱান বাই এক্স ওৱান বাই ৱাই সকলোতে আছে গতিকে ওৱান বাই এক্স ইকুৱেল এ ধৰিবা আৰু ওৱান বাই ৱাই ইকুৱেল বি ধৰিবা তেতিয়া সহজ হৈ যাব ঠিক আছে এই প্ৰথম থিয়েটো আমি প্ৰথম পাতি ল'লোঁ ওৱান বাই এক্স ওৱান বাই এক্সৰ ঘৰত এ বহাই দিলোঁ মানে আৰু এটা এ লগ লাগি এ স্কোৱাৰ হ'ল মাইনাছ ওৱান বাই ৱাই ঘৰত কি বহাই দিম কাৰণ ওৱান বাই ৱাই সমান বি ধৰিছোঁ বি বঢ়াই দিম টু বিটো থাকিবই লগতে বি বি মিলি কি হৈ যাব বি স্কোৱাৰ তাৰপিছত মাইনাছ ফাইভটো বাওঁফালে লৈ আহিম প্লাছ ফাইভ হ'ব সৰুফালে জিৰ' থাকিব এইটো এনেকুৱা হ'ল ঠিক আছে সেইটোক আমি ওৱান বাই এক্স এটো থাকিবই ওৱান বাই এক্সৰ সমান এ বঢ়াই দিম মানে এ স্কোৱাৰ হ'ল তাৰপিছত ওৱান বাই ৱাই অকণমান ডি বঢ়াই দিম মানে থি বি আছেই থি বি আৰু এটা বি লগ খাই কি হ'ল বি স্কোৱাৰ আৰু সোঁফালে টু আছিলে বাওঁফালে লৈ আহিলে মাইনাছ টু হ'ল একো জিৰ' এতিয়া আমি লিখিম এ ওৱান এ ওৱানমান কি থ্ৰী এ স্কোৱাৰ গোটেইটো হ'ব কাৰণ এক্স নাই যিহেতু একেদৰে বি ৱান বি ওৱান মান হ'ব মাইনাছ টু বি স্কোৱাৰ তাৰপিছত চি ওৱানমান হ'ব ফাইভ একেদৰে এ টু এ টো মান হ'ব এ স্কোৱাৰ বি টো মান হ'ব থ্ৰী বি স্কোৱাৰ তাৰপিছত চি টুমান হ'ব মাইনাছ টু মই কৈছোঁ বন্ধুসকল এক্স ৱাই বাদ দি বাকী চব এলফাবে আমি এ ৱান এ টু বি ওৱান বি টু চি ওৱান চি টু হিচাপে ধৰিব পাৰোঁ কি এক্স ৱাই বাদ দি যি আলফাবেট নাথাকোঁ কিয় তাক আমি এ ৱান এ টু বি ওৱান বি টু চি ওৱান চি টু হিচাপে ধৰিব পাৰোঁ ঠিক আছে এ ৱান বাই এ টু এতিয়া হৰণ এ ওৱানমান আছে থ্ৰী এ স্কোৱাৰ এ টুমান আছে এ স্কোৱাৰ এতিয়া এ স্কোৱাৰ স্কোৱাৰ কাটি যাব থাকিব নে নেকি কি থ্ৰী একেদৰে বি ওৱানক বি টুৰে হৰণ বি ওৱানক বি টুৰে হৰণ কৰিলে বি ওৱানমান আছে মাইনাছ টু বি স্কোৱাৰ বি টুমান আছে থ্ৰী বি স্কোৱাৰ এতিয়া বি স্কোৱাৰ বিস্কোৱাৰ কাটি যাব মাইনাছ টু বাই কি থাকিব থ্ৰী একেদৰে এইবাৰ চি ৱানত চি টুৰে সৰণ চি ওৱানত মান আছে ফাইভ চি টুমান আছে মাইনাছ টু এতিয়া আমি কি কি পালোঁ থ্ৰী মাইনাছ টু বাই থ্ৰী ফাইভ বাই মাইনাছ টু তিনিটাও অসমান গতিকে আমি কি লিখিব পাৰোঁ এ ওৱান বাই এ টু স্নট ইকুৱেল বি ওৱান বাই বি টু স্নট ইকুৱেল চি ওৱান বাই চি টু তিনিটাও অসমান হ'লে কি হয় মই কৈছোঁ তিনিটাও যদি অসমান হয় মই কৈছোঁ অৰ্ডাৰ দ্বিতীয় সমাধান থাকিব ঠিক আছে সেইটোৱে উত্তৰ ঠিক আছে আমি এক নম্বৰ গোটেই শেষৰ অংকটো গৈছোঁ শেষৰ অংকটো দি আছে টু এক্স প্লাছ ৱাই মাইনাছ ফিফটিন ইকুৱেল জিৰ' থ্ৰী এক্স মাইনাছ ৱাই মাইনাছ ফাইভ ইকুৱেল জিৰ' এইটো তোমাৰ কোনো ইফাল সুফাল কৰিবলগা নাই ঠিক আছে ছাত্ৰ ছাত্ৰী ফাল ইয়াত এ ওৱান ওৱান আছে টু বি ওৱান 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 চি ওৱান ৱান মাইনাছ পোন্ধৰ এ টু ওৱান থ্ৰী এনেকৈ আমি কৰিলোঁ নেক্সট এ ৱানক এ টুৰে হৰণ এ ওৱান ওৱান আছে টু এ টু ওৱান আছে থ্ৰী এইটো টু বাই থ্ৰী কোনো কেঞ্চেল নহয় যেনেকৈ আছে তেনেকৈ থাকিব বি ওৱানক বি টুৰে হৰণ বি ওৱানমান আছে ওৱান বি টুমান আছে মাইনাছ ওৱান মাইনাছ ওৱানে ওৱানক কেঞ্চেল কৰিলে মাইনাছ ওৱান পাম তাৰপিছত চি ওৱানক চি টুৰে হৰণ চি ওৱান মান আছে মাইনাছ ফিফটিন চি টুমান আছে মাইনাছ ফাইভ পাছে পোন্ধৰক কেঞ্চেল কৰিলে তিনিৰ পৰা পাম আৰু মাইনাছে মাইনাছে প্লাছ হ'ব এতিয়া আমি টু বাই থ্ৰী মাইনাছ ওৱান থ্ৰী তিনিটাও অসমান তিনিটাও সমান নহয় গতিকে এইটো কি বুলি লিখিম অদ্বিতীয় সমাধান থাকিব অৰ্থাৎ এইটো আমি লিখিব পাৰোঁ এ ওৱান বাই এ টু স্ন ইকুৱেল বি ওৱান বাই বি টু স্ন ইকুৱেল চি ওৱান বাই থ্ৰী টু মানে অদ্বৰীয় সমাধান থাকিব কুৱেশ্যনটোত সুধিছে যে যদি অদ্ব সমাধান থাকে সেইটো আমি বজ্ৰগণন পদ্ধতিত কৰি দেখাব লাগে ঠিক আছে আমি মই এই অংকটোকে বজ্ৰগণন পদ্ধতিত তোমালোকক কৈ দেখাম ঠিক আছে চাবা আমি তিনিটা পাইছোঁ অদ্বিতীয় সমাধান থাকে তিনিটাকো বজ্ৰগণন পদ্ধতি কৰিব লাগিব কিন্তু মই কেৱল এইটোকে কৈ দেখাইছোঁ ঠিক আছে ছাত্ৰ ছাত্ৰীসকল বৰ্জন পদ্ধতিত সূত্ৰটো মুখস্থ নকৰিলেও ক'ব লগা নাই কেৱল এটা নিয়ম আছে সেইটো নিয়মত নিয়মটো মনত ৰাখিব লাগে কিনো কৰিব লাগিব তোমালোকে ভালকৈ মন দি চাবা ঠিক আছে যিসকলে চাই আছা ভালকৈ মন দি চাবা ঠিক আছে আমি এইটো এ বুলি ধৰোঁ এইটো বি এ টু চি এইটো হ'ল এ এ টু বি এ টো চি মানে এইটো এ ওৱান বি ওৱান চি ওৱান এইটো হ'ল এ টু বি টু চি টু ঠিক আছে আমি কি কৰিম এই প্ৰথম এ একেইটা নলওঁ বি বি আৰু বি ওৱান আৰু চি ওৱান ল'ম মানে প্ৰথম বি ওৱান লৈছোঁ বি আৰু চি লৈছোঁ মানে এইটো ওৱাই আগত একো নাই মানে ওৱান আছে ওৱান লৈছোঁ তাৰপিছত মাইনাছ পোন্ধৰটো লৈছোঁ হ'ল প্ৰথম সদায় বি ওৱান আৰু চি ওৱান ল'ম বি ওৱান আৰু চি ওৱান এইটো তাৰপিছত এইবাৰ বি ওৱান চি ওৱান বাদ দি এইবাৰ এ ওৱান ল'ম এ ওৱানটো চে টুটো তালৈ গৈছে তাৰপিছত টু পিছত কি আছে এইখিনি টু এক্সৰ পিছত ওৱান আছে সেইটো ওৱানটো ইয়ালৈ গ'ল একেদৰে ছেকেণ্ড লাইনটো সেইটোৱে কৰিম কি কৰিম এই প্ৰথমটো নলওঁ এইটো ৱাই আগতকৈ আছে মাইনাছ ওৱান সেইটো মাইনাছ ওৱান ল'লোঁ তাৰপিছত ওৱাই পিছত কি আছে মাইনাছ ফাইভ সেইটো মাইনাছ ফাইভ পাতিলোঁ তাৰপিছত আকৌ ফাইভৰ পৰা ইফালে এনেকৈ আহিলোঁ থ্ৰী থ্ৰী টু ইয়াত পাতিলোঁ তাৰপিছত থ্ৰী পিছত আকৌ মাইনাছ ওৱান টু এইটো পাতিলোঁ ঠিক আছে আকৌ এবাৰ কৈছোঁ প্ৰথম টু এক্স আমি নলওঁ এইটো ওৱাই আগত একো নাই মানে ওৱান আছে ওৱান টু এট পাতিলোঁ তাৰপিছত মাইনাছ পোন্ধৰ আছে মাইনাছ পোন্ধৰ পাতিলোঁ তাৰপিছত মাইনাছ পোন্ধৰ পৰা আমি এনেকৈ গ'লোঁ টু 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 ইয়াত পাতিলোঁ তাৰপিছত টু পিছত কি আছে ওৱান ৱাইৰ লগত একো নাই মানে ওৱান ওৱান পাতিলোঁ গতিকে ছেকেণ্ড লাইনটো কি প্ৰথমটো নলওঁ ৱাই আগত গৈ আছে মাইনাছ ওৱান সেই মাইনাছ ওৱানটো পাতিলোঁ তাৰপিছত মাইনাছ ফাইভটো পাতিলোঁ তাৰপিছত ফাইভৰ পৰা এইফালে আমি ইয়ালৈ গ'লোঁ থ্ৰী আছে থ্ৰীটো পাতিলোঁ ইয়াত তাৰপিছত থ্ৰী থ্ৰী পিছত গৈ আছে এইখিনি একো নাই মানে ওৱান মাইনাছ ওৱান মাইনাছ ওৱান ঠিক আছে তাৰপিছত নেক্সট আৰু কি কৰিম কোনো সূত্ৰ মুখিবলগীয়া নাই এতিয়া কি কৰিম এই ওৱানে পাঁচৰ লগত পুৰণি মানে ওৱান ইন্টু মাইনাছ ফাইভ পুৰণ তাৰপিছত আহিব সূত্ৰমতে মাইনাছ টেন তাৰপিছত ওৱানৰ লগত ই মাইনাছ পোন্ধৰটো ফোন হ'ব বেকেট দিছোঁ কিয় মাইনাছ থাকিলে বেকেট দিবা ঠিক আছে এতিয়া আমি নেক্সট এই পোন্ধৰৰ লগত থ্ৰী পূৰণ কৰিম মাইনাছ পোন্ধৰ লগত থ্ৰী পূৰণ সোতৰমতে মাইনাছ হ'ব এইবাৰ ফাইভৰ লগত টু পূৰণ মাইনাছ ফাইভ আৰু টু পূৰণ ঠিক আছে লাষ্ট তোমাৰ দুই লগত ওৱান পূৰণ দুই আৰু মাইনাছ ওৱান পুৰণ সোতৰমতে মাইনাছ তাৰপিছত তিনি টু ওৱান লগত ফোন থ্ৰী ইন টু ওৱান এটা কথা সদায় মনত ৰাখিবা ছাত্ৰ ছাত্ৰী হ'ল সদায় প্ৰথম এইটোৰ লগত এইটো পোন ল'ব প্ৰথমতে এইটো আৰু এইটো পোন নহয় কিন্তু প্ৰথম ওপৰৰ লাইনকেইটা ল'বা ওৱানৰ লগত ফাইভ পটো ওৱান ইণ্টু ফাইভ একেদৰে নেক্সট তলৰ লাইনটো ল'বা একেদৰে প্ৰথমতে ইয়াত ওপৰ লাইনটো ল'বা ওপৰৰ সংখ্যাটো ল'বা তাৰমানে ওপৰ সংখ্যাটোৱে প্ৰথম ল'বা তাৰপিছত তলৰ সংখ্যাটো ঠিক আছে এতিয়া আমি পোন কৰিলে কি পাম এক আৰু পাঁচ পেলাই মাইনাছ ফাইভ তাৰপিছত এতিয়া মাইনাছ এডাল দুডাল তিনিডাল তিনিডাল মাইনাছ তিনি পোন কৰিলে মাইনাছে পাম তোমালোকে পোনকৈ চাব পৰা এক আৰু পোন্ধৰ পইণ্ট কৰিলে পোন্ধৰ পাম মাইনাছ ইন টু মাইনাছ ইন টু মাইনাছ ইকুৱেল মাইনাছ তাৰপিছত মাইনাছ ফিফটিনৰ লগত থ্ৰী পইণ্ট কৰিলে কিমান পাম মাইনাছ ফৰ্টি ফাইভ পাঁচ দুগুণ কিমান হ'ব দহ মাইনাছে মাইনাছে কি হ'ব প্লাছ একেদৰে টু আৰু ওৱান পইণ্ট কৰিলে মাইনাছ টু মাইনাছ থ্ৰী আছে তিনি আৰু এক পইণ্ট কৰিলে থ্ৰী হ'ল এতিয়া আমি কি কৰিম এতিয়া মাইনাছ ফাইভ মাইনাছ ফিফটিন মাইনাছ এমাইনেছে কি হয় প্লাছ কিন্তু মাইনাচ এমাইনাচ যোগচিন কৰি নিদিবা কাৰণ পোন্ধৰ ধাৰ পাঁচ ধাৰ ট'টেল কিমান ধাৰ হ'ব বিছ ধাহে হ'ব বহুতে এইটো ভুল কৰে মাইনাছে মাইনেছে কিন্তু প্লাছ কৰি দিয়ে সেইটো এক্সোৱেলি নহয় ঠিক আছে এতিয়া আমি চাম ফ'ৰ্টি ফাইভ টু মাইনাছ প্লাছ টেন টেন টু হ'ল প্লাছ গতিকে এইটোৰ পৰা এইটো বিয়োগ হ'ব থাকিব কিমান থাৰ্টি ফাইভ তাৰপিছত টু ধা থ্ৰী ধা ট'টেল কিমান হ'ব মাইনাছ ফাইভ কিছুমানে কি কৰে তিনিৰ পৰা দুই গ'ল এক কৰি দিয়ে সেইটো ভুল হ'ব মাইনাছে মাইনাছে লাষ্ট মানে ধাৰে ধাৰে বেছি ধাৰ ঠিক আছে লাষ্ট পৰ্যায়টো আমি কি কৰিম এক্স বাই এক্স বাই মাইনাছ টুৱেণ্টিৰ লগত সেই ওৱান বাই ফাইভটো এনে কৰি ল'ম এতিয়া এক্স আৰু ফাইভ পোন কৰিলে মাইনাছ ফাইভ এক্স পাম তাৰপিছত বিছৰ লগত ওৱান পোন কৰিলে বিছ পালোঁ দুইফালে ইফালে মাইনাছ ইফালে মাইনাছ আছে গতিকে প্লাছ কৰি দিম তাৰপিছত এক্সৰ লগত পাঁচটো পোণ আছে পাঁচটো যদি সোঁফালে লৈ যাওঁ শৰণ হ'ব পাঁচে বিছৰ শ্ৰহণ কৰিলে চাৰি মানে এক্সৰমান পালোঁ চাৰি এতিয়া নেক্সট ওলাম আমি ৱাই বাই মাইনাছ থাৰ্টি ফাইভ আৰু কি ল'ম ওৱান বাই মাইনাছ ফাইভ এতিয়া ৱাই টো মাইনাছ ফাইভৰ লগত পোৱান মাইনাছ ফাইভ ওৱাই হ'ল মাইনাছ থাৰ্টি ফাইভৰ লগত ওৱান পন কৰি মাইনাছ থাৰ্টি ফাইভ পালোঁ এতিয়া দুইবৰখন মাইনাছ থাকিলে প্লাছ কৰি দিবা এতিয়া ফাইভটো সোফাল লৈ গ'লে হন হ'ব পাঁচে পঁয়ত্ৰিছক হন কৰিলে ফাইভ পাম এতিয়া কে এক্সৰমান পালোঁ ফ'ৰ আৰু ৱাই মান পালোঁ ফ'ৰ এক্সৰ মানো ফ'ৰ আৰু ৱাই মান ফাইভ পালোঁ ঠিক আছে এনেদৰে আমি এক নম্বৰ আঠলৈ শেষ কৰিলোঁ যদি ইয়াৰ পিছৰ অংককেইটা যদি পাব বিচাৰা তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো দবাই দিবা তেতিয়া মোৰ ইয়াৰ পিছৰ অংকবিলাকৰ ন'টিফিকেশ্যন সহজতে পাই যাবা নাইবা তোমালোকে ডিছক্ৰিপশ্যনত চাব পাৰা তাতে সকলো লিংক দিয়া হৈ আছে প্ৰতিটো লেচনৰ অংকবিলাক তোমালোকে চাব পাৰা ঠিক আছে ধন্যবাদ থাকিল